বাৰু কালি হঠাৎ খবৰটো দিলে যে স্কুলবিলাক চাৰে সাতটা বজাৰ পৰা চাৰে বাৰ বজালৈকে কৰিব লাগিব আমাৰ এল পি স্কুল এম ই স্কুল হাই স্কুল কিন্তু সময়টো বেলেগ দেই আমাৰ এল পি স্কুল এম ই স্কুল এইবিলাক চাৰে সাতটাৰ পৰা কিমান বজালৈকে ক'লোঁ মই চাৰে বাৰ বজালৈকে হে কেলে কিয় এইটো সিদ্ধান্ত কৰিবলগা হ'ল এইখিনি সিদ্ধান্ত কৰিবলৈ হ'ল গৰম পৰিছে বেছি হয়নে কিমান গৰম পৰিছে তোমালোকৰ গাৰ কাপোৰ কানি তিতি যায় খতম হৈ যায় তেনেকৈ দৌৰ মাৰি ফুৰা হয়নে নহয় কিন্তু সেই গৰমৰ কাৰণে ভিতৰত আমি থাকিবলৈ নোৱাৰা হয় কাৰণে ৰাতিপুৱা চাৰে সাত বজাৰ পৰা ক্লাছ কৰিবলৈ গৈছে দিছে তোমালোকে আজি প্ৰথম প্ৰথম হুনেচিয়াৰ কাৰণে কালি খবৰ পৰা কিছুমানে দেৰি কাৰণে কিবা অসুবিধাৰ কাৰণে আগৰ সময়টোৰ লগত এডজাষ্ট কৰিব আগৰ আৰু এতিয়াৰ লগত নতুন সময়টোৰ লগত এডজাষ্ট কৰিব নোৱাৰা কাৰণে তোমালোকে দেৰিকৈ পালা হয় নে নহয় আৰু এতিয়া কামখিনি কৰা আমাৰ দেৰি হৈছে এনেকুৱা দেৰি নকৰিবা কালিৰ পৰা এনেকুৱা দেৰি নকৰিবা সদায় সোনকালে আহিবা যি কিমান দিনলৈকে হয় ক'ব নোৱাৰোঁ যেতিয়ালৈকে ঠাণ্ডাদিন নহ'ব তেতিয়ালৈকে কিন্তু আমাৰ এনেকুৱা চলি থাকিব কিন্তু যোৱা আমাৰ এই বছৰ দুবাৰ দুবাৰ হৈছে গৰম বন্ধৰ আগে আগে বেছি গৰম হৈছে বুলি কিনে আমাৰ হেৰি এনেকৈ সোনকালে ক্লাছ চাৰে সাতটা বজাৰ পৰা ক্লাছ কৰিব দিলে ক্লাছ কৰিব দিলে কি হ'ল যিদিনাখন দিলে তাৰ পিছদিনাখন বৰষুণ হয়নে নহয় তাৰপাছত যেতিয়া আকৌ মানে হেৰি আকৌ আগৰ নিচিনা ক্লাছ আগৰ নটা পোন্ধৰৰ পৰা নটাৰ পৰা ক্লাছ কৰিব লাগে বুলি অৰ্ডাৰ দিলে তেতিয়াৰ পৰা কি হ'ল ৰ'দ হ'লনে নহ'ল এই গৰম বন্ধৰ সময়ত তেনেকুৱা হ'লে নহ'ল হ'ল এইবাৰ এতিয়া কি হয় ক'ব নোৱাৰোঁ আজিৰ পৰা এই ধুনীয়াকৈ এই গৰম বন্ধ সেইটো মানে চাৰে সাতটা বজাৰ পৰা কৰিব দিয়া সেইখিনি সময়টো হৈছে কিমান দিনলৈ হয় ক'ব নোৱাৰোঁ কিন্তু আৰু আমাৰ পৰীক্ষা লৈ আছিলোঁ পৰীক্ষা চলিব এই আজিৰ পৰা পৰীক্ষা আছিলে সকলোৱে এনেকুৱা এনে প্ৰত্যেক ইমান দেৰিকৈ আহিছা এনেকুৱা দেৰি নকৰিবা গম পালা নহয় আৰু তোমালোকৰ নম্বৰখিনি দিবা হোৱাটছআপত কোনে কোনে ব্যৱহাৰ কৰা হোৱাটছআপ তোমালোকেতো আছে তোমালোকৰ আছেনে নাই আছে গতিকে গ্ৰুপত আমাৰ এছ এম চি গ্ৰুপত নামখিনি এড কৰি দিম তেতিয়া কিবা মেছেজ দিলে মানে গম পাবা তোমালোকে আৰু সাজু হৈ সোনকালে আহিব লাগিব আজি আমি চবৰে দেৰি হৈছে সময়সূচী আজি সলনি কৰিবলগীয়া হৈছে মানে আগৰ নিচিনা সেইটোত পটককৈ সোনকালে আহিব পৰা নাই কিবা টাইমটো নিমিলা অংক হৈ গৈছে হয়নে নহয় গতিকে সেইটো মিলাবৰ কাৰণে এতিয়া আমি আজিৰ পৰা চবে চেষ্টা কৰিব লাগিব কাইলৈ আমি সময়মতে আহিব লাগিব আৰু সময়মতে আহি তোমালোকে তোমালোকেতো চাফাই কৰিব লাগে বুলি কেনে সোনকালে আহিব লাগিব কাৰণ চাৰে সাতটা বজাত যদি ক্লাছ হয় তেতিয়াহ'লে তোমালোকে এতিয়া আহিব লাগিব সাতটামান বজাতে আহি মেলিখিনি ধুনীয়া চাফা কৰি মেলি ৰেডি হ'ব লাগিব হয় নে নহয় গতিকে সেইটো কৰিব চেষ্টা কৰিবা আহি মই অহাৰ পিছতে চিত কৰোঁ চিত কৰোঁ চিত কৰোঁ বুলি যাতে ক'ব লগা নহয় কথাটো ক'ব পাৰানে গতিকে কাইলৈৰ পৰা আমি সকলোৱে তোমালোকে সকলোৱে সোনকালে সেই কামখিনি কৰিব লাগিব কামটো কৰি পিনে আমি পঠাৰ কাম কৰিব কেলৈ আমাৰ ভিতৰৰ ফেন আছে ফেন থাকিলেও একদম গৰম গৰম বতাহখিনি পঠিয়াই থাকে হয় নে নহয় বাহিৰতো গৰমেই ৰ'ম বায়ুখিনিও গৰম গতিকে আমি কি ক'ব গৈছে গছ গছনি ৰুবলৈ গৈছে আমি কৈ আছোঁ ন সিদিনাখন এইখনৰ কথা কৈছিলোঁ না গছপুলি বচাব লাগিব তোমালোকে যিয়ে পুৰি যিয়েই গছ নহ'লে ৰুই মেটি ডাঙৰ কৰিব লাগে সেই গছ গছনি নোহোৱা কাৰণে এই গৰমটো বেছি হৈছে সেই গৰমটো কমটি হ'বৰ কাৰণে আমি গছপুলি ৰুবই লাগিব আৰু বেয়া মানুহৰ গছবোৰ কাটি কুটি খতম কৰি দিছে তোমালোকে গছপুলি বচাব চেষ্টা কৰিবা দেই হা তেতিয়াহ'লে আমি আজিৰ পৰা অলপ আজি দেৰি হৈছে কিন্তু কাইলৈৰ পৰা কিন্তু দেৰি কৰিব নোৱাৰিম তোমালোকে সোনকালে শেষলৈ পাতিব দেই